এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ ওচৰলৈ অকণমান বেলেগ ধৰণৰ এটা ভিডিঅ' লৈ আহিছোঁ। বেলেগ ধৰণৰ বুলি এইকাৰণে ক'লোঁ, এইকেইদিন মই আপোনালোকৰ লগত বিভিন্ন ধৰণৰ হোম ৰেমেডিবিলাক শ্বেয়াৰ কৰি আহি আছোঁ। হোম ৰেমেডিবিলাক চুলিৰ ক্ষেত্ৰতে হওক বা স্কিনৰ ক্ষেত্ৰতেই হওক, বিভিন্ন ধৰণৰ হোম ৰেমেডি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। কিন্তু আজি মই আপোনালোকৰ ওচৰলৈ এটা মেডিচিনৰ কথাহে লৈ আহিছোঁ, যিটো মেডিচিন চুলিৰ কাৰণে খুবেই ভাল হয়। এইকেইদিন ইমান কমেণ্ট আহিছে নহয়, যিখিনি কমেণ্ট কেৱল চুলিৰ ক্ষেত্ৰত হয়, চুলি সৰা সমস্যা হৈছে, কেনেদৰে ভাল কৰোঁ, আপুনি দিয়া তেলটো মই ব্যৱহাৰ কৰিছোঁ, ভাল ফল পোৱা নাই, কি কৰিম আপুনি বা জনাবচোন, চুলিখিনি পাতল হৈ গৈছে, মোৰ চুলিখিনি দীঘল কিন্তু চুলিখিনি বহুত সৰিছে, কি কৰোঁ, এনেধৰণৰ বিভিন্ন কমেণ্ট আহিছে। সেয়ে ভাবিলোঁ এই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ অহাটো খুবেই জৰুৰী হয়। আৰু ভিডিঅ'টো প্ৰথমতে কৈ দিওঁ, এইটো কিন্তু কোনো ধৰণৰ স্পঞ্চাৰ্ড ভিডিঅ' নহয়, মই নিজে পইচা খৰচ কৰি মেডিচিনটো কিনি আনি ব্যৱহাৰ কৰিছোঁ আৰু ভাল ফল পোৱাৰ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক এটা কথা ক'বলৈ বিচাৰোঁ, বহুতে মোক কমেণ্ট কৰে মই আপুনি দিয়া ৰেমেডিটো ব্যৱহাৰ কৰি চাইছিলোঁ কিন্তু ভাল ফল পোৱা নাই। তেনেক্ষেত্ৰত মই এইটোৱে ক'ম, যেতিয়া আমাৰ কোনো এটা ৰোগ প্ৰথমতে আৰম্ভণি হয়, তেনেক্ষেত্ৰত যদি আমি যিবিলাক হোম ৰেমেডি সেইবিলাক ব্যৱহাৰ কৰোঁ তেতিয়া আমি ভাল ফল পাওঁ। কিন্তু ৰোগটো যেতিয়া পুৰণি হৈ গৈ থাকে তেতিয়া কি হয়, হোম ৰেমেডিবিলাকে কাম নকৰা হৈ যায়। তেনেক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ মেডিচিন প্ৰয়োগ কৰিব লগা হয় বা আমি ডক্টৰৰ ওচৰলৈ যাব লগা হয়। ছ' আজি মই আপোনালোকৰ ওচৰলৈ এটা মেডিচিন লৈ আহিছোঁ, যিটো মেডিচিন চুলিৰ কাৰণে খুবেই ভাল হয়। মই আপোনালোকৰ লগত মেডিচিনটোৰ বিষয়ে শ্বেয়াৰ কৰিম। ছ' বলক তেনেহ'লে কোনো ধৰণৰ পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আজি মোৰ এই ভিডিঅ'টো চাই ভাল পায় এটা লাইক নিশ্চয় কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে আপোনালোকে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন সহজতে পাই থাকে। আজি মই আপোনালোকৰ আগত দেখাবলৈ লোৱা দৰবটো হৈছে এইটো। এই দৰবটোৰ নাম হৈছে ফলিহেয়াৰ আৰু এইটো এটা ফুড ছাপ্লিমেণ্ট হয় আৰু এইটো টেবলেট হয়। বাৰু আচলতে কি হয়, আমাৰ শৰীৰৰ কাৰণে ভিটামিন, মিনাৰেল, আইৰণ এইবিলাক খুবেই প্ৰয়োজনীয় হয় আৰু আমি এইখিনি পাওঁ ক'ৰ পৰা, আমাৰ খাদ্যৰ পৰা। যদিহে আমি এই পোষক তত্ত্ব খাদ্যসমূহ নাখাওঁ তেতিয়া কি হয়, আমাৰ শৰীৰত বিভিন্ন ধৰণৰ ৰোগে দেখা দিয়ে। আৰু এই যিখিনি আইৰণ, ভিটামিন, মিনাৰেল এইখিনি পাবৰ কাৰণে হয়তো আমি ভাল ভাল খাদ্য খাব লাগিব, নহ'লে আমি মেডিচিন ইনটেক কৰিব লাগিব। যদি আমি খাদ্যৰ পৰা এইখিনি নাপাওঁ তেতিয়াহ'লে আমি মেডিচিনৰ যোগেদি সেইখিনি ল'ব পাৰোঁ। ছ' এই যিটো ফলিহেয়াৰ টেবলেট, ইয়াত ভিটামিনছ, মিনাৰেল, এমিনো এচিড, গ্ৰেপচিড এক্সট্ৰেক্ট এই সকলোখিনি আছে, যিখিনি আমাৰ চুলি সৰা সমস্যা বা চুলিখিনি পাতল হৈ যোৱা সমস্যা বা আমাৰ চুলি নগজা সমস্যা দূৰ কৰাত সহায় কৰে। এতিয়া মই এই দৰবটোৰ বিষয়ে ওৱান বাই ওৱান সকলো কথা কৈ যাম। ছ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। এই দৰবটোৰ লগত এনেধৰণৰ এখন মেনুৱেল কাগজ পোৱা যায়, যিখন কাগজত চুলিৰ লগত ৰিলেটেড সকলোবোৰ কথা লিখা আছে খুব ধুনীয়াকৈ। মই আপোনালোকক কৈ গৈছোঁ বাৰু, ইয়াত দিছে হাউ মাচ হেয়াৰ লছ পাৰ ডে ইজ কনচিডাৰ্ড নৰ্মেল, অৰ্থাৎ এদিনত কিমান চুলি সৰাটো নৰ্মেল বুলি ক'ব পাৰি। যদি আপোনালোকৰ এদিনত 50-ৰ পৰা 100 চুলি সৰিছে তেতিয়াহ'লে সেই চুলি সৰা সমস্যাটো নৰ্মেল বুলি ক'ব পাৰি। আৰু দিছে ইয়াত কি কি কাৰণত চুলি সৰিব পাৰে সেইখিনিও দিছে। প্ৰথম কাৰণটো হৈছে বংশগত কাৰণ, যদি বংশগতভাৱে আপোনালোকৰ চুলি পাতল বা ককা আজোআইতা বা মা দেউতাৰ চুলিখিনি পাতল, তেওঁলোকৰ চুলি সৰা সমস্যা আছে, তেনেক্ষেত্ৰত আপোনালোকৰ চুলি সৰা সমস্যা হ'ব পাৰে। দ্বিতীয়টো দিছে যে নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি, লেছ প্ৰটিন, আইৰণ ইনটেক, এক্সেচিভ ইনটেক অফ ভিটামিন ই। যদি আপোনালোকৰ নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি হয় বা আপোনালোকৰ পুষ্টিকৰ তথ্য যদি শৰীৰত অভাৱ হয়, ভিটামিনৰ অভাৱ হয়, বিভিন্ন ধৰণৰ আইৰণৰ অভাৱ হয়, প্ৰটিনৰ অভাৱ হয়, তেতিয়াও আপোনালোকৰ চুলি সৰা সমস্যাই দেখা দিব পাৰে। আৰু দিছে যে ফিজিকেল অৰ ইম'চনেল ষ্ট্ৰেছ, এইটো খুবেই ডাঙৰ কাৰণ হয়, এইটোক আমি মন নকৰোঁ আচলতে। যদি আমি মানসিকভাৱে বা শাৰীৰিকভাৱে যদি আমাৰ চিন্তা হৈ থাকে বা বিভিন্ন ধৰণৰ ৰোগ হৈ থাকে তেতিয়াও আমাৰ চুলি সৰা সমস্যাই দেখা দিব পাৰে। ইয়াৰ উপৰিও হৰ্মনেল ডিছবেলেঞ্চ হ'লেও বা হাৰ্মনৰ তাৰতম্য ঘটিলেও আমাৰ চুলি সৰা সমস্যাই দেখা দিব পাৰে। আৰু এটা মেইন কাৰণ দিছে যে ইম্প্ৰপাৰ হেয়াৰ কেয়াৰ ছাচ এজ এক্সেচিভ ইউজ অফ কেমিকেল এণ্ড ব্লোৱাৰ্ছ ইত্যাদি। যদি আপোনালোকে কেমিকেলযুক্ত শ্বেম্পু বা বিভিন্ন ধৰণৰ চুলিৰ লগত ৰিলেটেড প্ৰডাক্টবিলাক ব্যৱহাৰ কৰে কেমিকেলযুক্ত, আৰু যদি আপোনালোকে যিবিলাক হিট প্ৰডাক্ট আছে যেনে আইৰণ, ষ্ট্ৰেইটনাৰ বা যি বিভিন্ন ধৰণৰ ব্লো ড্ৰায়াৰ এনেধৰণৰ প্ৰডাক্টবিলাক ব্যৱহাৰ কৰে তেতিয়াও আপোনালোকৰ চুলি সৰা সমস্যাই দেখা দিব পাৰে। এইকেইটা হৈছে কেইটামান কাৰণ, যিকেইটা কাৰণৰ ফলত আপোনালোকৰ চুলি সৰা সমস্যাই দেখা দিব পাৰে। ফলিহেয়াৰ ছাপ্লিমেণ্টটোত বা এই ফলিহেয়াৰ টেবলেটটোত ভিটামিন চি পোৱা যায়, ভিটামিন বি থ্ৰী আছে, ভিটামিন ই আছে, ভিটামিন বি ফাইভ আছে, ফলিক এচিড আছে, বায়'টিন আছে, মিনাৰেলছ আছে, কেলছিয়াম আছে, মেগনেছিয়াম, আইৰণ, জিংক আৰু কপাৰ এনেধৰণৰ বহুতো ইনগ্ৰিডিয়েণ্টছ দি এই যিটো ফলিহেয়াৰ টেবলেটটো প্ৰস্তুত কৰা হৈছে। আৰু মই টেবলেটটো আপোনালোকক দেখাই দিছোঁ বাৰু।
সাউক এনে ধরনের ট্যাবলেট আহে ব্ল্যাক কালারত আর খুব ধুনিয়া প্রোটেকশনত আহে সো এই যেটো মেডিসিন এই মেডিসিনটুত আমার চুলির কারণে যেখিনি পোষক তত্ত্ব প্রয়োজন হয় বা যেখিনি মিনারেল প্রোটিন ভিটামিন আছে সেই গোটেইখিনি এই মেডিসিনটুত পোৱা যায় সেয়েহে আমার চুলির লগত জড়িত সকলবিলাক রোগ বা চুলির লগত জড়িত সকলবিলাক সমস্যা দূর করার কারণে এই মেডিসিনটো বেস্ট হয় আমি যেখিনি খাদ্যৰ পৰা ভিটামিন নাপাও সেইখিনি এই মেডিসিনটোৰ জৰিয়তে আমি ইনটেক কৰিব পাৰোঁ আৰু এই টেবলেটটো খোৱাৰ নিয়মটো হৈছে আপোনালোকে এদিনত এই টেবলেটটো এটাকৈ খাব লাগিব আৰু এই টেবলেটটোৰ দামটো অকণমান বাৰু বেছি ভয় কৰিব নালাগে বহুত বেছি নহয় 550 টকা মাত্ৰ যদি আপোনালোকে এই টেবলেটটো খাই তেতিয়াহ'লে আপোনালোকৰ চুলিৰ লগত জড়িত সমস্যাবিলাকটো ঠিক হ'ব সেয়েহে 550 টকা কোনো ডাঙৰ পইচা নহয় বা ডাঙৰ টকা নহয় অ' আৰু এটা কথা এই মেনুৱেলখনত আৰু এটা কথা লিখা আছে সেইটো হৈছে যদিহে আপোনালোকৰ এক্সেছিভ থিনিং বা শ্বেডিং অফ হেয়ার হয়েছে যদি আপনার চুলিখিনি খুব বেশিকৈ পাতলা হয়ে গেছে তেতিয়াহলে আপোনালোকে 3 মাহ এই দৰবটো খাব লাগিব আৰু যদিহে আপোনালোকৰ নিউট্রিশনেল হেয়ার লস হয়েছে যদি আপোনালোকৰ শৰীৰত পুষ্টিকৰ তত্ত্বৰ অভাৱত যদি হেয়ার লস হয়েছে বা চুলি সৰা সমস্যা হয়েছে তেতিয়াহলেও আপোনালোকে 3 মাহ এই দৰবটো খাব লাগিব যদি আপোনালোকে বিচাৰে যে মই ডক্টৰৰ লগত এবাৰ কনসাল্ট কৰি এই দৰবটো খাবলৈ বিচাৰোঁ তেতিয়াহলে আপোনালোকে ডক্টৰক সুধি খাব পাৰে নাইবা আপোনালোকে ফাৰ্মাচিটো যদি সুধে কৈ দিব হয়তো তেওঁলোকে সো আপোনালোকে এই দৰবটো এবাৰ নিশ্চয় ট্ৰাই কৰিব তেনেহলে বন্ধু বান্ধৱীসকল আজি ভিডিঅটোত আছিল ইমানে আজি মই আপোনালোকৰ লগত এই মেডিচিনটোৰ বিষয়ে শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ এই মেডিচিনটোৰ বিষয়ে জানি আপোনালোকে উপকৃত হ'ব আৰু আশা কৰিলোঁ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে সহায়ক হ'ব যদি সহায় হয় এটা লাইক নিশ্চয় কৰিব যদি আপোনালোকে লাইক কৰে মই নতুন নতুন ভিডিঅ'বিলাক বনাবলৈ মটিভেশ্যন পাওঁ সেয়েহে আপোনালোকে এটা লাইক নিশ্চয় কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মোৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আৰু আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিবলৈ নাপাহৰিব তেনেহলে বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ'ত লগ হ'ম তেতিয়ালৈ ধন্যবাদ